নমস্কাৰ বন্ধু বান্ধৱীসকল, আজি লকডাউনৰ পঞ্চমটো দিন আৰু জাগনৰ বিশেষকৈ কেইজনমান উদ্যমী যুৱকে এক সুন্দৰ প্ৰচেষ্টা হাতত লৈছে। যিসকল মানসিকভাৱে বিকাৰগ্ৰস্ত আৰু আৰ্থিকভাৱে দুৰ্বল খুজি মাগি খায় তেওঁলোকক এমুঠি অন্ন দান কৰাৰ তেওঁলোকে প্ৰয়াস কৰিছে। তাকে মই ভিডিঅ' আকাৰে প্ৰস্তুত কৰিছোঁ, এক প্ৰতিবেদন আপোনালোকলৈ আগবঢ়াব বিচাৰিছোঁ। চাওক এই প্ৰতিবেদন, আৰু যদিহে ভাল পায় তেন্তে লাইক কমেণ্ট শ্বেয়াৰ ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। মানুহে মানুহৰ বাবে যদিহে অকণো নেভাবে, অকণি সহানুভূতিৰে ভাবিব কোনে নক। মানুহে মানুহৰ বাবে যদিহে অকণো নাভাবে, ভাবিব কোনেনো কোৱা। ভূপেন্দাৰ এই কালজয়ী গীতটিক সাৰোগত কৰি লকডাউনৰ সময়ত জাগনৰ কেইজনমান যুৱকে লৈছে সুন্দৰ পদক্ষেপ। আজি লকডাউনৰ পঞ্চম দিনা মাৰ্ঘেৰিটা সমষ্টিৰ অন্তৰ্গত জাগুন বজাৰত থকা মানসিক বিকাৰগ্ৰস্ত দৰিদ্ৰ লোকক খাদ্য বিতৰণ কৰে তেওঁলোকে। জাগুন আৰক্ষী চকীৰ জোৱান বিদ্যাধৰ চুতীয়া, জাগুনৰ যুৱক বিমল শৰ্মা, ৰাকেশ শৰ্মা, সঞ্জীৱ শৰ্মা আৰু সঞ্জয় প্ৰধানে এনেদৰে আৰ্তজনৰ কাষ চাপি খাদ্য সামগ্ৰীৰ যোগান ধৰে। লকডাউন শেষ নোহোৱা পৰ্যন্ত তেওঁলোকৰ এই যাত্ৰা অব্যাহত থাকিব। মানৱতাৰ এই সুন্দৰ নিদৰ্শনক সানমিহলিৰ তৰফৰ পৰাও জনাইছোঁ অলেখ শুভেচ্ছা।